বাগানৰ সেউজীয়া পৰিৱেশবোৰ লগতে সোণাৰু আৰু কৃষ্ণচূড়াৰ ফুলৰ ৰঙীন বাটেৰে আমি পাহাৰৰ ফালে বুলি অলপ ওলাই আহিলোঁ। যিহেতু এইকেইদিন আকৌ বৰ বেছি পৰিমাণে গৰম পৰিবলৈ লৈছে, সেয়ে দেহাটো শীতল কৰিবলৈ আমি কেইটা আহি পাহাৰ পালোহি। বৰ্তমান আমি আছোঁ অসম নাগালেণ্ড সীমান্তৱৰ্তী এলেকা বেকাজান নামৰ ঠাইখনত। এটুকুৰা ভাল ঠাইত বাইকবোৰ ৰখাই আমি খোজকাঢ়ি পাহাৰৰ ভিতৰলৈ যাত্ৰাটো আৰম্ভ কৰিলোঁ। পাহাৰৰ পৰা খহি অহা শিলবোৰৰ মাজেৰে খোজকাঢ়ি আমি আগবাঢ়ি গ'লোঁ। যিসকলৰ আগতে এনেদৰে শিলত খোজ কঢ়াৰ অভিজ্ঞতা আছে তেওঁলোকেহে বুজি পাব ইয়াৰ অনুভৱ সঁচাই সুকীয়া। প্ৰায় 1.5 কিলোমিটাৰমান আমি শিলবোৰৰ মাজেৰে এনেদৰে খোজকাঢ়ি বগাই পাহাৰৰ ভিতৰলৈ সোমাই আহিলোঁ। অৱশেষত আমি আহি পালোহি বেকাজান ৱাটাৰফল। ৱাটাৰফলটো সৰু যদিও ইয়াৰ পৰিৱেশটো খুবেই ধুনীয়া। লগৰকেইটাৰ ভিতৰতে দুটামানে ওপৰৰ পৰা জঁপিয়াইছে, দুটামানে সাঁতুৰিছে, দুটামানে গা ধুইছে। মুঠতে শৰীৰটো শীতল কৰিবলৈ সকলোৱে বিভিন্ন ধৰণে চেষ্টা কৰিছে। প্ৰকৃতিৰ অপূৰ্ব সৌন্দৰ্যতাৰ মাজত সেউজীয়া পাহাৰটোৰ মাজেৰে বৈ অহা জলপ্ৰপাতটোৰ শীতল পানীবোৰে মন প্ৰাণ সকলো জীপাল কৰি গ'ল। কিছু সময় আমি এই জেগাখনৰ সৌন্দৰ্য উপভোগ কৰি আমি পুনৰ অহা বাটেৰে উভতি গুচি আহিলোঁ।